Sundarpur Guest House. Kohajuk korise Pet Safa Ayurvedic Churan. Pet Safa Har Rog Dafa. Amul, the taste of India. Aru, Idea. Idea get unlimited calls and 1 GB data with Idea Rs. 179 recharge. Aru, achhi ki ek alag chamak hoti hai. Oi, tin tin aatan tin tin tara. Oi, juldi hui jang no dui bara. Oi, tin tin aatan tin tin tara. Kai te? Mo ye. তোরু কি কৰি মৰি আছ এ ইতেন ওপৰে ইমান বিছৰি আছো কত মৰি আছংতে খৰজাৰু দিহে আছো এ ৰ মই গেছো দল সবজি বহে থৈছো তই কিনি যাছন লাৰি দিবি আৰু হালধি নিমখ মছলা যিমান জি লাগে সব থৈছো তো খালি দিলি হল মুৰ গতে পেটটো মস্ত কামুছিয়ে পিত কামৰাইছে কাই কামৰাইছে এ গোস মুৰি পেটত ন কাই কামুৰ পাৰে যা তই আৰু হালধি নিমখ যিমান জি আছে সব ভালকে দিবি কিন্তু সবজি খান কিন্তু বেয়া নকৰবি দে মাই প্ৰথমবাৰ বনিছো ভালকে বনাবি সবজি খান আল্লাহ এটা তৈল পরে বানামো প্রেমের বাটি জ্বালাও রে ভাই ও লাল চাপ বানামো না কাকের চাপ বানামো সুটিকান হদিন সুটিকান এ লাল চাপ বানামো না কাকের চাপ বানাম সুটিকান সুটিকান এই কালরি সুইটে এই সুইটে সুইটে লাল চাহ যদি তো হয়ে আছে কৈছো ৰবা হে ঐছা হা নেম্বাৰটোৰ ফোন এটা কৰ নেকি তোমাৰ যদি আৰু ইমান ভাল লাগিছে কৰা অহ কওঁ এ ৰব কৰা কথা পাতা ৰবচোন ৰিচিভ কৰিব দিয়ক হেল্ল' অ মই বিষ্টিয়ে কৈছো অথনি যে দোকান এখন মুখৰ নাম্বাৰটো দিছিলা হেল্ল' অ হেল্ল' চি কৰ্তা কি অং নাম্বাৰ বুলি কৈ ফোনটো কাটিহে দিলেচোন আকৌ কৰা আকৌ কোন কৰা কৰা নাম্বাৰটো নাই বুলিহে কৈছে চিম চাগে ভাঙিলে কি নাই একো নাই এ বাদ দিয়া আৰু নকৰিবা ফোন চোন লাহিলে হিলালি ঐ ডেকা যাক ঐ ৰুহি বাই ঐ ৰুহি বাই এ ৰ ৰ খুলছো ৰ খুল তো মোৰ লৈ তো তাৱেলতা জি আৰু তই এই হালি নিমখখিনি দিলি না অ' দিলোঁ একো উল্টা পুল্টা কৰা নাই তো হেই নাই কৰা তই যিমান দিবা খুজিলি সিমানে দিছো দে ঠিকে আছে দে হেৰি কৰ তই চব্জিখিনি নুমাই গেল যা মই গাটো ধুই লওঁ দে ঐ ৰ ৰ ৰ এটা কাম কৰ তই চব্জি অকণমান মোৰ কাৰণে লৈ আহিবি মই টেষ্ট কৰি চাম হয় নেকি হ'ব দে মজা হৈছে
কিয় ফসি গলা নাকি মোৰ নিচিনাকে কৰ এইবিলাক হাতীয়ে কৰা এক্সাৰচাইজ আমি নোৱাৰিম নহয় তোক কৰ বুলি কৈছো নহয় চেণ্ডেল খোল ঠেং দুটা মেলি দে বহলকে মেলি দে হাত দুটা আগৰ ফালে দে ফাইটা যাবগা দে হাত দুটা আগৰ ফালে দে এতিয়া মূৰটো সুমুৱাই দে সুমুৱা সুমুৱা আল্লাহ এ বৰে গলে মই সুমুৱাই থাক দে মই চাহ খাওঁ ছুটি কল উখাল লৈতে পাৰম না সুমুৱা আৰু সুমুৱা হালধি মচলা চব্জি দিলি যে নাই দিয়া তো নাই দিয়া মিছা কথা কবলৈ আহিছ খা তই খা মুখ মেলচোন মুখ মচলা খোৱাবলৈ আহ খাচোন খা খা ইমান বেয়া হৈছে চুইটি কাৰণ পেলাই দিয়া নোৱাৰি খাব হয় নেকি পেলাই দিম কিয় পেলাই দিম নেপেলাও তোক খোৱাম আজি মই নহলে তোক ৰাস্তাত আঁঠু কৰাম খা মইতো এইবোৰ দিয়া নাই মই কালি চেনি আৰু চাহপাত কণে দিছো মিছলীয়া নহলে কি মই দিবলৈ কৈছো হা মচলা খোপা খা এই মচলা খোপা তই খা খাচোন খা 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 বুলি কৈছো নহয় খা ক গিল কেনে লাগিছে হা এতিয়া কেনে লাগিছে জীৱনত আৰু চাহ নবনাও জীৱনত আৰু চাহ নবনাও ডন্ট নো ডেন্সিং ফ্লোৰ ইজ বেক ব্ৰেকিং ব্ৰেকিং মানে মানে নাচিব নাজানো চোতালখন বেকা তাকে কৈছো আচৰিত চব্জি গেলা কোন গিলতেই ইমান পানী আৰু কাইবা চব্জি বনাই নেকি তাকে লৈ যাওঁ আৰু ইটা টেষ্ট কৰোঁ না নাইতে আজিও গালি খাব লাগিব মই যি আছে যি নাই এনেকাই লৈ যাই দেখাং ৰ ঐ চব্জি চাওঁ আৰু নাই ৰ ঐ গোটেই জোল মাখা দিছা যে চব্জি কৈ মালিক দুগো বহুত আচ্ছা বা হ্যাঁ মালিক দুজন বুলি কল আছে হ্যাঁ ও গেস্ট হাউস মে মালিক দুগো হে চলিয়ে হাম সব কুছ বাতা দেঙ্গে আইয়ে স্যার আইয়ে আইয়ে আহা নেলাগে আহ আমি পিছত খাম প্রথমে লোকেশন মানে হোটেল কোন চাই লো হ্যাঁ ঠিক আছে हमको भी फिल्म में एक रोल दे दीजिएगा सब साइ फ्री वो भी स्पेशल वाला साइ मलाई मार के हां मलाई मार के ओके बोला चलिए चलिए आइए आइए আচ্ছা জেকে তুমি এটা কাম কৰা তুমি এখন দোকানৰ পৰা পাঁচ টকীয়া চিগাৰেট এটা লৈ আহা অ'কে ছাৰ আৰু মনত ৰাখিবা চিগাৰেটটো জ্বলোৱাৰ পিছতহে পইচা দিবা হ'ব ছাৰ আচ্ছা এটা কথা নহয় এটা চাহৰ ব্যৱস্থা হোৱাহেঁতেন চাহ এটা খোৱাৰ ইমান ইচ্ছা গৈছিল নহয় পাবতো হামৰে দোকান মে মিল জায়েগা ও ভি স্পেচিয়েল চাই মলাই মার্কে তুমি কোন হাম মাখন ওয়াপে এগো চাই কা দোকান হে হামরা সারে বা খানে নাখা খুদি ল স্যার কা খোঁজা তানি লোকেশন আমি সিনেমা বনাও তো হ্যাঁ বলা তানি স্যার আপ ফিল্ম বানাতে হে ও মানে তোমাকে এবুর কথা কোনে কোনে ও বলা স্যার নে কইছে আ জকে তোমাক মই বারে বারে কইছো এবুর কথা এতিয়া পাবলিশ নকৰি আমি সিনেমা এখন বনাবলৈ আহিছো
বহুত মানুহে যদি গম পাই যায় কথাটো কেনেকুৱা হৈ যায়। আমি কামটো কৰাত অসুবিধা হ'ব ন? সৰ ছাৰ। অকে অকে। লেকিন আপ লোক ৰুকেংগে গাহামে। এতিয়াও ঠিক কৰা নাই। থাকিম আৰু কোনোবা দামী হোটেল এখনত। হা ঠিকে। ছাৰ, আমাৰ সাথে চলিয়ে। আপ লোক কা জৰুৰী হোনে আছে। আমাৰ গেষ্ট হাউচ মে ৰুবি সাকেংগে। আৰু শ্বুটিং ভি কৰিব পাৰিব। মালিক দুগো বহুত আচ্ছা বা হা। মালিক দুজন বুলি কল আছে? হা, ও গেষ্ট হাউচ মে মালিক দুগো হে। চলিয়ে, হাম সব কুছ বাতা দেঙ্গে। আইয়ে স্যার, আইয়ে আইয়ে। আহা নেলাগে, আমি পিছত খাম। প্রথমে লোকেশন মানে হোটেলখন চাই লো। হ্যাঁ ঠিক আছে, আমাকে ভি ফিল্ম মে এক রোল দে দিজিগা। সব সাই ফ্রি, কো ভি স্পেশাল বালা সাই মলাই মার কে। হ্যাঁ মলাই মাইকে। ওকে বলা, চলে চলে আইয়ে আইয়ে। কিওল মানস ভাই, আজি দেখুন নিজে হনকালে বহি আছা, কালি দেখুন মুখে শিলাই আছিলা। কত নমা হনকাল করলো, আজি তুমি নিজে দেরি করিছা। কালকে আমার মিশা কথা কইয়া পাতায়া বৃষ্টি কোন লগার শ্রেণী খাইতেছি সেরা। আজকে পাতাই, হ্যাঁ আজকে গই নি মরে গেছে বলে করলেও আমি না যাই। ইউ আহি সদায় সদায় দিগদার দি আহি দেই, শান্তিত মানে বৃষ্টিজনীর লগত কথাটাও পাতিব নোৱাৰি। কি ভাবি আসা মাস্টার? নাই কতনো কি ভাবিলো, একো ভাবা নাই। ই মুখ সাগে কেনেকৈ বেলেগ কৰবত পতাব পাৰি তাকে ভাবি আসা না? হ্যাঁ তেনেকে কিয় ভাবিম মই, সব গম পাও দিয়া। হ্যাঁ তোমার কথা ম্যানেজ কন, অত বছরে হিকি গৈছো আর পেপার কন খাই পেলাবা নাকি? লোয়া অফিস ডালাব মানে হ্যালো। অঁ বৃষ্টি কোৱা। নাহা কিন্তু কিয়, এ এনেকে সদায় সদায় নাহিলে কিন্তু বেয়া পাওঁ দেই, বহুত বেয়া লাগে জানা। আরে মা গা ভাল হব দিয়া, টেবলেট খুৱাই দিয়া। অঁ অ'কে অ'কে ঠিক আছে দিয়া, এটা কাম কৰিবা তুমি মাক টেবলেট এটা খুৱাই দিলে ঠিক হৈ যাব। অঁ ঠিক আছে, পিছবেলা আহিবা, নহাকৈ নাথাকিবা, আকৌ দুটামানত পালেহি হ'ব দিয়া। অঁ ঠিক আছে আহিবা। অঁ ৰাখিলোঁ। কি হৈছে মানাজ ভাই? এই নাই হোৱা একো, এই বৃষ্টি নাহে বোলো, কিবা মাকৰ অসুখ হেনো। মই বোলো পিছবেলা আহিবা, এই দুটামানত পাবহি। এই হেৰি নহয়, তুমি এটা কাম কৰিবাচোন, খবৰ এটা লৈ আহিবগৈ লাগে। এই নহয় কামটো কোৱা নাই আকৌ উস্তাদি কথা, তুমি এটামান বজালৈকে দুইটা ৰিচেপশ্যন চাই দিয়া, তাৰপিছত মোৰ অলপ কাম আছে, মই আহি আছো, মই এটামানত পাই যামহি, তেতিয়া মই দুইটা চাই দিম, তুমি ৰেষ্ট ল'বা ঠিক আছে। কি হ'ল কি হ'ল মানে মই এতিয়া নাচাওঁ হা, মোৰ মানে গপ কৰি পেটখন বিকাই গৈছে হা, একটা বজালৈকে তুমি চাই দিয়া, তাৰ পাছত আহি মই চাম হ'ব। কিন্তু কোনো কিন্তু নাই মনোজ ভাই, ও মানস ভাই, ও মানস ভাই, মোর বিরাট বরকে পেট কোন বিকাইছে হ্যাঁ। হেতে একো নহয়, তুমি এতালকে সসম আহি আছো। এ না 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 না, মানস ভাই বিরাট বিকাইছে, কমাল একো নহয় দিয়া, থাকাসুন মই আহি আছো। এ অকন হেল্প করে দিয়াছোন, মই অলপমান রেস্ট করার বিরাট দরকার। জেনে হলে যোয়া, আর উপায় তো নাই, হে যাও মই। যোয়া যোয়া। বুরবক হেৰ, মই 100 টকাত পৃথিৱী কিনা মানুহ, তই মোৰ লগত পাত্তা পা। চাচোন চা, পৃথিৱীত যেন তাই মেখেলা কেইখনৰ বাহিৰে বেলেগ কাপোৰ নাই, গোটেই সোপা মেলি থৈ দিছে। এই বাউনীজনী মানে ঠিক নহব। মোৰ কাপোৰ কিয় গুচাইছা তই? ঐ বাউনী, এইবোৰ শুকাল, সেইকাৰণে মোৰ কাপোৰ মেলি দিছো। মোৰ কাপোৰ শুকাল বা নুশুকাল তই কোনে গুচাবাক লাগি? উস্তাদি মাৰি লাভ নাই, ৰছীডাল কাৰ জান নহয়, মেলিবলৈ যে দিছো ভাগ্য বুলি ভাব। সেইকেইটা নেমেলিলে নমৰ নহয়, সেইগিলাখান মই একো নাজনো, নাজনো চাজনো নহয়, কাট
টুককে মারি দিম ও কোরবাত গৈ পৰিবিগে জানাই নহয় কলেজৰ ৰেসলিং চেম্পিয়ন আছিল ময়ো হকি আছ নহয় তাৰ পিছত সাইলম তো এ যা যা কি কৰিবি সাইলম পাউনি এই সবৰ প্ৰমাণে শান্তি নাই অশান্তি কৰি দিছে জীৱনটো পুনৰ সুৰাং শিকাৰীৰ হাতত হত্যা হল কাজিৰঙাৰ গড় এই গড়বিলাক মাৰি মাৰি শেষে কৰিব এতিয়া চৰকাৰে যে কিনো কৰি আছে এনেকে মাৰি থাকিলে অসমৰ জাতীয় উৎসৱটো নোহোৱা হেই কি কৈছোঁ জাতীয় সম্পদটোৱে নোহোৱা হৈ যাবগৈ কি যে কৰিছে নহয় আইয়ে ছাৰ আইয়ে মালিক তনিক দেখিয়ে তো কোন আয়া হে কোন কাষ্টমাৰ দেখোন আহক আহক বহকিছেন মালিক কাষ্টমাৰ তো হেহি উচ্চে ভি বৰাবাত ইয়ে লোক ক্লেম বনানে বলা আদমিয়ে কি আপোনালোকে চিনেমা বনায় এই বছৰতে আমি এখন নতুন চিনেমা আৰম্ভ কৰিম ছাৰে এবাৰ মিছন চাইনা বনাব এই চিষ্টেম মনে মনে থাকাহে মিছন চাইনা বনাম বুলি ভাবিছে কিন্তু জুবিনে বনাই দিলে নহয় গতিকে এবাৰ মিছন এলিয়েন বনাম বুলি ভাবিছো মিছন এলিয়েন মানে এলিয়েন বুজা নাই নহয় মই বুজাই আছো এলিয়েন এলিয়েন হৈছে পৃথিৱীৰ বাহিৰৰ এটা আচৰিত বস্তু আৰু তাৰ বিৰুদ্ধে পৃথিৱীৰ সকলো মানুহে যুদ্ধ কৰিব এইবিলাক কথা আপোনালোকে বুজি নাপাব পিছত বুজাই দিম কিয় নুবুজিম মই বুজিম ৰৰি ময়ো 100 টকাত গোটেই পৃথিৱী কিনা মানুহ বুজিছে মালিক এলিয়েন কা খৰিদনে কে লিয়ে এলিয়েন তো পৃথিৱী কা আন্দাৰ কা চিজ নহিয়ে হয় চুপ ও সিটি বাই কি হল তুই এতে কি কৰি আছা ইমান মাতাই আছ তোক তে খনৰ পৰা কি হল ক চা খাবি নেকি এ দেখাও তই খা গৈ যা ও কি হল তে মন খং উঠি আছে যে কিয় হে বাউলি জানি কথা নাই বতৰ নাই এনেই কাজিয়া লাগি মৰে ও কি কল তে চাচোন চা এই টাই মেল দিয়া কাপোৰবোৰ চা গোটেইবোৰ শুকাইছে সেইকাৰণে মই অকণমান চপাই থৈ দিলো তাৰ পাছত মোৰ কাপোৰ কেইটা মেল দিলো ৱাই গোটেইজনী একেবাৰে ড্ৰাকুলা অহা দি আহিল কি আহা বুলি কলি ড্ৰাকুলা মানে ভূত হে ও ৰতু ৰ এনেকৈ দিন দুপৰতে ভূতৰ কথা কৈ মোক ভুই নুখুৱাবি ঐ একে চৰ লগাম তই গৈ ক'ৰবাত পৰিবি ভূত অহা বুলি ক'লে ভূত আহে নেকি মই হ'লেও ভূতক ভুই কৰোঁ ভূতলে ভয় কৰে মোৰ লগত ৰেছলিং খেলে তাই বাউনি কৰবাৰ এ নহয় বুইছ এ গোটেইখনৰ লগত সংযোগ আছে নহয় মই আপোনালোকক দেখিয়ে থাকো নহয় টিভিত মোক টিভিত দেখা ক'ত দেখিছ মই ডাইৰেক্টৰহে সেইটোৱে ইণ্টাৰভিউত দেখো নহয় আকৌ নামটো শুনি থাকো তথাপিও বেয়া নাপাব দেই নিয়ম এটা আছে কাৰণেহে লৈছো আৰু নাপাওঁ নাপাওঁ এই হেৰি নহয় ঘৰটো মালিক আপুনি ন মই আৰু এজন আছে কিন্তু আছে ন বস্তু এটা চাইছো কি বস্তু আপোনাৰ চিনেমাৰ শ্বুটিঙৰ কাৰণে কিন্তু ঘৰটো বৰ সুন্দৰ হ'ব হে চিনেমাৰ শ্বুটিং কিন্তু কি কিন্তু পইচা পাব তো শ্বুটিং কৰিলে মানুহ থকাতকৈ বেছি পইচা পাব সঁচা সুন্দরপুর গেস্ট হাউস সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চুরন পেট সাফা হর রোগ দফা আমুল দ্য টেস্ট অফ ইন্ডিয়া আর আইডিয়া আইডিয়া গেট আনলিমিটেড কলস এন্ড 1 GB ডাটা উইথ আইডিয়া ₹179 রিচার্জ আর অচ্ছি কে এক অলগ চমক হতি হ্যায়